বর্তমানে এটা মাংসটো পুরা পুৰি আছো দেখা পাইছে মেইন মাল এটো আহিব মাংস মানে মাছ আছে আৰু এখানে কন্যা আছে নমস্কার বন্ধুসকল এটা নতুন ভিডিও লৈ আকৌ ভৰিটো কি খবৰ বন্ধুসকল সকলে ভালে থাকে তো বেছি দেৰি নকৰি আজি ভিডিওটো আৰম্ভ কৰা হওক ওকে বন্ধুসকল আজি ঘৰত খানা খাম হয় বন্ধুসকল ঘৰ ফেমিলিৰ লগত তেনেকে খানা এটা খাম তো ভিডিওটো আজি খানাৰ ওপৰতে হ'ব তো দেখা পাব লগতে কালি বা পৰহি খানা তেনেকে খোৱা নাই ঘৰতে হয় কাৰণ পৰহিদিনাখন আছিলে আওকি আৰু কালি আছিলে বৃহস্পতিবাৰ সেইকাৰণে তেনেকে খোৱা নাই আজি পূৰা ভালকে হ'ব তো দেখা পাব আৰু এতিয়া মই এই শ্বটটো লৈ আছোঁ দেউতা ফোনত মোৰ মোবাইলটো মানে চাৰ্জৰ অলপ প্ৰব্লেম চলি আছে তো চাৰ্জত দি থৈ দিছোঁ সেইকাৰণে দেউতা ফোনতে শ্বটটো লৈছোঁ আৰু বাকী দৃশ্যসমূহ দেখা পাই থাকিব চাই থাকক আজি এই ভিডিঅ' এই দুজনীলৈ চাকৰি পহুটো খুৱাবলৈ কি কৰি আছে চাওক পহুটোৰ লগত কি কৰি আছে দেখা পাইছে আৰু এনেদৰে আজি খানাৰ দৃশ্যসমূহ দেখা পাই থাকিব যি পাৰোঁ আপোনালোকৰ শ্বৰ্ট মাজে মাজে দেখাই থাকিবলৈ চেষ্টা কৰিম কাৰণ ইটো সিটো কাম কৰিবলগীয়া হৈছে চ' মাজে মাজে আপোনালোকক শ্বৰ্টসমূহ দেখাই থাকিম তো বাকী দৃশ্য চাই থাকক এফালে আছে ডাঙৰ মামা আৰু মামাই একদম তামোল মাৰি আছে পূৰা এফালে সৰু মামা আছে আৰু এফালে মামী আছে এফালে মামীয়ে ডাঙৰ মামীয়ে ভিডিঅ' কল কৰি আছে কথা পাতি আছে আৰু এয়া আছে মেইন মালটো হাঁ দেখা পাইছে অলপ পিছত এতিয়া আৰু পুৰা পুৰিও খাম তো দৃশ্যসমূহ দেখা পাই থাকিব তো চাই থাকক ভিডিঅ' বৰ্তমান এয়া দেখিছে মেইন বস্তু মাংস এয়া আৰু এইফালে মামীয়ে কাটি আছে এয়া দেখা পাইছে আৰু মেইন এইটো হ'ব আজি পুৰা তাবাহিকে মাছ আছে মাংস আছে আজি পুৰা তাবাহিকে হ'ব বাকী দৃশ্য চাই থাকক বন্ধুসকল সকলে ভাবিব পাৰে যে বিহুটো গ'লে দুদিন হয় উৰুকা গ'ল আৰু মেইন বিহুটো গ'লে তো আজি খানাটো কি হয় কাৰণে আজি খানাটো হ'ল কি বিহুৰ উৰুকাৰ দিনাখন হৈছিলে আওকি আৰু তাৰপিছত কালি আছিলে বৃহস্পতিবাৰ মানে মেইন বিহুৰ দিনা তো আজি সেইকাৰণে সকলোৱে মিলি ঘৰতে খানাটো খাইছোঁ বাকী আজি দৃশ্যসমূহ দেখা পাই থাকিব তো চাই থাকক আজি ভিডিঅ' আৰু এইফালে আমাৰ মাছ খুৰীয়ে ভাজি আছে দেখা পাইছে মাছ পুৰা একদম হেৰি হৈছে আৰু এইফালে আছে মাছ আৰু মাছ খুৰীয়ে ভিডিঅ'ত ওলাবলৈ মানে লাষ্ট কৰিছে বেয়া পাইছে মানে সেইকাৰণে নুলিয়াম বাৰু আৰু এইফালে ভাত পুৰা হৈ আছে আৰু দৃশ্যসমূহ এনেকৈয়ে দেখা পাই থাকিব চাই থাকক কি ভিডিঅ' জন্মদিনা আছিল বুদ্ধ পূর্ণিমা মোরে জন্মদিনা আছিল নো অমাবস্যা ও তোমার জন্মদিনা আছিল বুদ্ধ পূর্ণিমা মোরে জন্মদিনা আছিল নো অমাবস্যা ফালে দেখা পাইছে এয়া মাংস আৰু ইয়াৰ আছে তেল তেল একদম পুৰা বনাবলৈ ৰেডি হৈছে হ'ল এয়া পুৰি খাবলৈ মাংস এতিয়া হাঁহ মাংস পুৰি খাম অ'কে বৰ্তমান এতিয়া মাংসটো পূৰা পুৰি আছোঁ দেখা পাইছে তো একদম পুৰি কৰি লওঁ তাৰপিছত দেখাই থাকিম দুটা চাই থাকক
বর্তমানে চলি আছে আজি কার্যসূচী গম পাইছে তো সুরকে ঘরতে খানা খাইছো ফেমিলি মানুষখিন মিলি হয় বন্ধুসকল তো আজি এনেকে দৃশ্যসমূহ দেখা পাই থাকবে তো বেশিষ্ট লওয়া নাই যে পাইছো যত পাইছো আপনার দেখাবলে চেষ্টা করছো তো আশা করি আপনাদের ভিডিওটি ভাল পাইছে তো একটা লাইক করে দিব আশা করি আরতে সাবস্ক্রাইব করে কাকতে থাকা টিলিঙাটি জবাই দিব কারণ বহুতে সাবস্ক্রাইব করেছে কিন্তু মূল নোটিফিকেশন বেলেগাইন নরবার কারণে ভিডিওসমূহ নাপায় তো সেই কারণে আপনাদের বেলেগাইনটি জবাই দিব বাকি দৃশ্যসমূহ চাই থাকব বন্ধুসকল বর্তমান মোৰ হাতত আছে পুৰা মাংস হয় বৰ্তমান একদম পুৰি কৰি ল'লোঁ আৰু হাঁহৰ মাংস হয় হাঁহটো একদম পুৰা মাংসখিনি পুৰিলোঁ একদম বহুত টাইম লাগিলে বেছি টাইম নাই হোৱা হ'লেও অলপ টাইম লৈছে কিন্তু মজা লাগিছে এতিয়া খাওঁ খাওঁ লাগিছে বাকী খাম কেনেকুৱা কি সকলো দেখা পাই থাকিব চাই থাকক এই ভিডিঅ' বন্ধুসকল বৰ্তমান মোৰ হাতত এয়া পুৰা মাংস একদম খাম হেৰি কৰিম খাই ৰাখিম মজা লাগিলে খাই অলপ টাইম ধুইলোঁ হাৰ্টাৰ একদম হেৰি লাগি উঠি আকৌ বাট টেষ্ট মজা আৰু এটা কথা মনত পাইছে আপোনালোকে থাকি পেলাই তাকে অলপ হেৰি লাগিছে খাব বিচাৰে যদি আপোনালোকে তাকে পুৰি খাব পাৰিব তাতে আৰু দৃশ্য আছে চাই থাকক আৰু এফালে মামাই গান বজোৱাত আছে লাগি এয়া পুৰা গান বজাই আছে দেশত আৰু ভিতৰ দৃশ্যসমূহসমূহ দেখাবলৈ চেষ্টা কৰিম ইয়াত লাইটিং ফিটিং হেৰি আছে এইফালে মোবাইলটো বিৰক্ত একে গান হেডফোন লগাই আৰু আৰু ইয়াতো একে শুই শুই কথা পাতি আছে এয়া দেখা পাইছে এনেকেই আছে আৰু সকলো দৃশ্য দেখা পাব আৰু লগতে এইফালে দেখা পাইছোঁ এফালে দেখা পাইছে কণী হয় বন্ধুসকল অথনি কণী অনা নাছিলোঁ কিন্তু এতিয়া কণী লৈ আহিলোঁ মানে সকলোৱে কিছুমানে মানে মাংস নাখাওঁ বুলি কৈছে হাঁহৰ মাংস কৈছিল অঁ হাঁহৰ মাংস নাখাওঁ বুলি কোৱাৰ কাৰণে বহুতে তো কণী লৈ আহিলোঁ যোনে কণী খায় কণী খাব আৰু যোনে হাঁহ খাব বিচাৰে হাঁহৰ মাংস দেখা পাব আৰু লগতে মাছ আছে মাছৰ হয় মাছটো আছে মাছটো খাব পাব হয় বন্ধুসকল তো আজি এনেকৈ চলি থাকিব দৃশ্যসমূহ দেখা পাই দিব তো চাই থাকক আজি ভিডিঅ' আৰু এফালে সকলো বহিছেহি দেখা পাইছে আৰু দেখা পাইছে দিবহে দিবহে লাহে লাহে আহিব বস্তু সকলো আহিব লাহে লাহে মানুহে সকলো সেই পাব চাই থাকক আৰু খুৰাই আজি মানে কি বন্ধুসকল বন্ধুসকল বেছিকৈ কৈ আছে আৰু এইফালে আছে ভাজি ভাত এইফালে মাছ আছে আৰু বাকী বস্তু আহি আছে লাহে লাহে আৰু সকলো এইফালে বহি কৰি লৈছে খাবলৈ দেখা পাইছে আৰু তেনেকৈ সকলোৱে দিছে আৰু বাকী এনেকৈ আছে চাই থাকক আজি এই ভিডিঅ' মাংস এইফালে মাছ আছে আৰু এইফালে কণী আছে হাঁহৰ মাংস দেখা পাইছে একদম পূৰা আৰু সকলো এইফালে খাই আছে বাহিকে তো খাই থাকোঁ আৰু বাকী দৃশ্য দেখা দিম খাই থাকোঁ আৰু সকলোৱে এনেকৈ খাইছে কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে আজি মজা ন মজা তো বন্ধুসকলে আজি এইটো আছিলে ভিডিঅ'টো সৰু সুৰাকৈ ভিডিঅ' হয় বন্ধুসকল সৰু সুৰাকৈ চিম্পুলকৈ এটা ভিডিঅ' আপোনালোকৰ লৈ লৈ আহিলোঁ ঘৰতে সকলো ফেমিলিৰ লগতে ফেমিলিৰ লগত এটা সৰুকৈ খালোঁ হয় বন্ধুসকল আজি এনেকৈ সৰুকৈ ঘৰৰ ফেমিলিৰ লগতে হাঁহি ধেমালিয়ে খালোঁ আৰু তাৰ আগত মানে খোৱা নাছিলোঁ হয় বন্ধুসকল পৰহি আওকি আছিলে হয় কৈছোঁৱেই আৰু কালি বৃহস্পতিবাৰ আছিলে তো আজি ভাবিলোঁ যাতে সকলোৱে মিলি পেলাই খাওঁ কাৰণ পৰহিদিনাখন ঘৰে ঘৰে তেনেকৈ খাইছে আৰু সকলোৱে মিলি তেনেকৈ ঘৰতে খাইছে তো আজি ভাবিলোঁ কাৰণ হেৰি হৈ গৈছে তো সেইকাৰণে সকলোৱে মিলি ঘৰতে এসাঁজ খাওঁ তো সেইটো আছিলে ভিডিঅ' যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব কষ্ট মোৰ কৃপা ভগৱানৰ মৰম আপোনালোকেতো আজি লৈ লোঁ বাই বাই।